জুবিন গাৰ্গৰ সন্দৰ্ভত মোৰ ক'বলগীয়াটো হৈছে জুবিন গাৰ্গ আচলতে অসমৰ ৰাইজে ৰজাঘৰীয়া শিল্পী হিচাপে আছে। জুবিন গাৰ্গ আচলতে ৰজাঘৰীয়া শিল্পীটো অসমৰ জনগণে কামনা নকৰে। মই ভাবোঁ জুবিন গাৰ্গ ৰজাঘৰীয়া শিল্পী হ'ব। জুবিন গাৰ্গ যাতে ৰজাঘৰীয়াৰ হাতিয়াৰ হ'ব নোৱাৰে সেই কথা জুবিন গাৰ্গে নিজে ভাবিব লাগিব। আৰু দ্বিতীয় কথাটো হ'ল কি জুবিন গাৰ্গহঁতে মানে মই ক'ব খুজিছোঁ যে তেওঁলোকৰ আহ্বানতে অসমীয়া জাতিয়ে ইমান ডাঙৰ এটা আন্দোলন কৰিলে, পাঁচজনকৈ মানুহে শ্বহীদী বৰণ কৰিলে, এই কথাটোও কিন্তু তেওঁলোকে উপলব্ধি কৰা হৈছে। আমি চেমছেটৰ দীপাঞ্জলহঁতৰ ত্যাগক অসমলৈ যাবলৈ দিব নোৱাৰোঁ। গতিকে জুবিন গাৰ্গে কথাবোৰ পুনৰবাৰ হোৱা উচিত। আমি আশা কৰিম যে ছ'চিয়েলিষ্ট বুলি নিজকে দাবী কৰা জুবিন গাৰ্গ সদায় প্ৰজাঘৰীয়া শিল্পী হৈ থাকক। তেওঁ প্ৰজাঘৰীয়া শিল্পী হিচাপে কিন্তু অসমৰ মানুহে বিচাৰে। এই কথা জুবিন গাৰ্গে সময় থাকোঁতে বুজিলে ৰাইজৰ কাৰণে ভাল হ'ব। যতীন বৰা সম্পৰ্কে মোৰ ক'বলগীয়া বিশেষ একো নাই। যতীন বৰা আচলতে চলচাই কঠীয়া পৰা এজন মানুহ। তেওঁ যিহেতু অভিনেতা, তেওঁ কাৰণ বংশক আচলতে নাটক বুলি ভাবিলে আৰু সময়ত যেতিয়া তেওঁ ফেলে যেতিয়া ৰাইজ ওলাইছিল তেতিয়া সেইফালে তেওঁ আহিলে। আৰু যেতিয়া শাসক পক্ষৰ কাৰণে সুবিধা হ'ব বুলি ভাবিলে তেওঁ সেইফালে গুচি গ'ল। জাতীয় জীৱনত যতীন বৰাৰ বিশেষ ভূমিকা আছে বুলি মই নাভাবোঁ। গতিকে তেওঁৰ কথা কিমান মই গুৰুত্ব আছে বুলি মই আজিও ভাবোঁ।